যুদ্ধনৰ তুমি শ্ৰেষ্ঠ প্ৰাণ আৰু বিকুদৰে যোগ্য প্ৰতিদ্বন্দ্বী এই কলাৰ আধাৰে ভীমৰ শিৰ শূন্য বিশূন্য কৰি তাৰে আসুৰিক লীলা খেলাৰে আজি এই অৱসান কৰিব লাগিব সন্দেহ কৰিছ মামা এই দুঃসাহৰ বীৰত্ব তুমি এতিয়াও দেখা নাই তাই ভয়তে স্বৰ্গৰ দেৱতা হয় ধৰাধৰ কম্পমান পাতালৰ বাহুকিও হয় মস্তিষ্ক সেই দুঃসাহৰ ওচৰত ভীম ভীম কোন ভীম তোরি ক্লান্তকে জমে পাপিষ্টা ধরে ফেরো পুরাণ চন্দ্রকে ওই ইষ্ট দেবতাকে স্মরণ করে আর তরেই সেই চক্রান্তকারী রাজত্বে গান্ধার পুত্র মই ৰাজসভাৰ মাজতে দ্ৰুপদীক চুলিত ধৰা নাছিলো ৰাজসভাৰ মাজতে ব্যৱস্থাও কৰা নাছিলো আৰু মোৰ বৈধ ৰক্ত পান কৰিম বুলি তুমি প্ৰতিজ্ঞাও কৰা নাছিলা তোমাৰ প্ৰতিজ্ঞাৰ লক্ষ্য আছিল এই ৰাজসভা স্বৰ্গৰ দেৱতা আজি তোমাৰ ভয়তে কম্পিত পাতালৰ বাসুকি আজি তোমাৰ ভয়তে মূৰ্ছিত এই কলাৰ আঘাতেৰে ভীমৰ কৰ্পকে শূন্য কৰা পাণ্ডৱৰ শক্তি লোপ কৰা দুঃসাহসে লোপ কৰা পাপিষ্ট অধমে পাৰদতি ৰক্ষকৰ গৈ শুনিতে বাধ্য
Rimane hattamatta